আজি অনুষ্ঠিত হৈছে বিটিসিৰ 22নং কুকুলাবাৰী পৰিষদীয় সমষ্টিৰ উপনিৰ্বাচনৰ ভোটগ্ৰহণ। কটকটীয়া নিৰাপত্তাৰ মাজেৰে সুকলমে ভোটগ্ৰহণ প্ৰক্ৰিয়া অনুষ্ঠিত হৈছে। ইতিমধ্যে সমষ্টিটোত 10:30 বজালৈকে 12% ভোটদান সম্পন্ন হৈছে। বাক্সাৰ পৰা নীন কুমাৰ শৰ্মা, ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।